नमस्कार प्रिय शिक्षार्थी आम आजिरेपरा एनवायरमेंट टॉक्स चेनेल जरिए तुम लोग हाईस्कूल शिक्षान्त परीक्षा विभिन्न अर्हि प्रश्न और सी प्रश्न उत्तर सम्बन्धे आलोचना कर मैं भाव विज्ञान विषय तो मुखस्त कर लिखा विषय ना तुम लोग विश्वास कर उचित विज्ञान कथा विज्ञान विभिन्न प्रश्नबूर विज्ञान कथबूर आम जो भल आयत्त कर लो भल बुझी उठो तेहले आम जिको मुहूर्त यार उत्तर सक्षम हम आम आज प्रथम दिन हिसाब से प्रश्न आलोचना करतंत्र विषय और परिस्थितितंत्र साधारण अहरा प्रश्न हल परिस्थितितंत्र कि परिस्थितितंत्र विभिन्न परिवेशरपरा पोषक द्रव्य आहरण करार ऊपर भित्ति करि जीवबिलाक केटा भागत भाग करा हय आरो हेउजिया उद्भिदबिलाक इया कुनतु भागर अंतर्भुक्त आज हे प्रश्नटोर विषय आमी आलोचना करिम एतिया आमी प्रथम प्रश्नटोर विषय आलोचना करिम परिस्थिति तंत्र आमार गुटे पृथ्वीखनत थक विभिन्न धरणर जीवजंतु आसे आरो जीवजंतुर हे हकलुके प्रकृतिर एटा एटा उपादान बुली धरा हय हे प्रकृतिर प्रत्येकटो उपादान জিয়াই থাকিবৰ বাবে এটাই আনটোৰ ওপৰত নিৰ্ভৰ কৰে অৰ্থাৎ প্ৰকৃতিৰ যি ভাৰসাম্যতা ভাৰসাম্য মানে বুজি পাইছা নহয় যি একদম কোনো অসুবিধা নোহোৱাকৈ থাকিব পৰা সক্ষমতা সেই সক্ষমতা বৰ্তি থাকিবলৈ হলে আমি প্ৰত্যেকটো জীৱই এটাই আনটোৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় ধৰা উদ্ভিদ প্ৰাণী অনুজীৱ আৰু মানুহৰ লগত ভৌতিক পৰিৱেশো ইটোৰ লগত সিটোৰ পৰস্পৰৰ মাজত উত্তপুত্তভাৱে সম্বন্ধ থাকিব লাগিব সেই সম্বন্ধ যেতিয়া ব্যাঘাত জন্মে তেতিয়াই এটা প্ৰজাতি ধ্বংসৰ দিশলৈ যাব পাৰে গতিকে প্ৰত্যেকটো জীৱ জীয়াই থাকিবৰ বাবে এটাৰ মাজত আনটোৰ যি আন্তঃসম্পৰ্ক এটাৰ মাজত যি আনটোৰ সম্পৰ্ক সেই সম্পৰ্কটো সুস্থিৰ আৰু সুদৃঢ় হৈ থাকিব লাগিব কোনো এটা অঞ্চলত যিবিলাক জীৱ আছে সেই জীৱবিলাক আৰু পৰিৱেশৰ আন যিবিলাক জৈৱিক আৰু অজৈৱিক উপাদান সেই অজৈৱিক উপাদানবিলাকৰ মাজত এটা কি কৰিব লাগিব এটা সম্বন্ধ ৰক্ষা কৰি থাকিব লাগিব যেনেকৈ আমি ঘৰৰ মা দেউতাৰ লগত আমাৰ বন্ধু বান্ধৱীৰ লগত এটা সম্পৰ্ক বৰ্তাই ৰাখোঁ যাত সম্পৰ্ক বৰ্তাই ৰাখোঁ বা আমি আমি খাদ্যৰ অভাৱত নপৰিবৰ বাবে আমি খেতিৰ লগত এটা সম্পৰ্ক বৰ্তাই ৰাখোঁ তেনেকৈ আমি প্ৰত্যেকটো জৈৱিক আৰু অজৈৱিক উপাদানৰ লগত আমি বুলিয়ে নহয় প্ৰত্যেকটো জৈৱিক আৰু অজৈৱিক উপাদানে এটাৰ লগত আনটোৱে সম্বন্ধ বৰ্তাই ৰাখিব লগা হয় আৰু এই এনেদৰে সম্বন্ধ বৰ্তাই ৰখাৰ ফলতে এটা পৰিৱেশ তন্ত্ৰ বা পৰিস্থিতি তন্ত্ৰ গঠিত হয় পৰিৱেশৰ পৰা পোষক দ্ৰব্য আহৰণ কৰাৰ ওপৰত ভিত্তি কৰি জীৱবিলাকক সাধাৰণতে তিনিটা ভাগত ভাগ কৰা হয় সেইকেইটা হৈছে উৎপাদক উপভোক্তা আৰু বিযোজক আৰু যিবোৰ সেউজীয়া উদ্ভিদ আছে সেইবিলাক উৎপাদক শ্ৰেণীত অন্তৰ্ভুক্ত।